নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, তোমালোকে কেনেকৈ আছা? আশা কৰিছো আৰু কিবা সকলো একদম বিৰাট ভালে। চ' বন্ধুসকল, তোমালোকে প্ৰথম ভিডিঅ'টো চাইছা অলৰেডি। আজি আমি আলোচনা কৰিম মণিৰাম দেৱানৰ ভূমিকা, ঠিক আছে? যদি চোৱা নাই সেইটো ভিডিঅ' আগত গৈ চাই লোৱা, ইয়াৰ পিছত এইটো ভিডিঅ' অহা একেবাৰে ফাণ্ডা ক্লিয়াৰ। আৰু আমি সদায় ফাণ্ডা ক্লিয়াৰৰ ওপৰত ভিডিঅ' ৰাখোঁ। ফাণ্ডা ক্লিয়াৰ মানে কি বুজি পাইছা নেকি? ফাণ্ডা ক্লিয়াৰ মানে কনচেপ্ট ক্লিয়াৰ। তোমালোকে মাত্ৰ ভিডিঅ'টো চাবা, মন মগজুত মস্তিষ্কত সোমাই দিয়া মোৰ কাম, ঠিক আছে? বন্ধুসকল, আৰম্ভণি কৰিছোঁ দিয়া এইটো ভিডিঅ'। প্ৰথমটো কি চোৱা, অসমত 1857 চনৰ পৰা 58 চনৰ বিদ্ৰোহত মণিৰাম দেৱানৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা। এই মণিৰাম বাৰু কোন? হা, মণিৰাম দেৱানে কি ভূমিকা গ্ৰহণ কৰিছিলে চিপাহী বিদ্ৰোহত? তোমালোকে চিনি পাইছা নেকি? বোলে তোমালোকৰ চাহ খেতি প্ৰথম প্ৰতিষ্ঠা কৰা অসমত কোন আছিলে? মণিৰাম দেৱান। ইমান বিখ্যাত জনাজাত লোক মণিৰাম দেৱান, সেই বেচাৰাক ব্ৰিটিছে খেতি চাহ বাগিচা ৰোপণ কৰিবলৈ দিয়া নাই, খং নকৰিব নেকি কোৱাচোন? শুনো নহয়, সেইটো সময়ত কি হৈ আছিলে? ভাৰতত চিপাহী বিদ্ৰোহৰ যেতিয়া আৱিৰ্ভাৱ হৈছিলে তেতিয়া ক'ত কাৰ কি সমস্যা, নানা চাহেবৰ এটা সমস্যা, লক্ষ্মীবাইৰ এটা সমস্যা, হয়নে নহয়? এনেকুৱা পীৰালীৰ এটা সমস্যা, যোৱা ভিডিঅ'ত অলৰেডি আলোচনা কৰিছোঁ। মণিৰাম দেৱানৰ সমস্যাটো কি? তেওঁক দেৱান পথৰ পৰা আঁতৰাই দিছে, হয়নে নহয়? ইয়াৰ পিছত তেওঁ কি কৰিছিলে? চাহ খেতি কৰিবলৈ দিয়া নাই, ব্ৰিটিছবিলাকৰ জুলুম আৰু কি ক'ম, বহুত হৈ গৈছিলে, বহুত হৈ গৈছিলে, বেচাৰা ওলাই নাহিব নেকি? সেইকাৰণে মণিৰাম দেৱানে এটা বিশেষ ভূমিকা গ্ৰহণ কৰিছিলে ক'ত? চিপাহী বিদ্ৰোহত। সেই বিষয়ে আমি আজি আলোচনা কৰিম। চোৱা, প্ৰথম কথাটো হ'ল মণিৰাম দেৱানে কিয় লাগিলে? দেখিলে যে মণিৰাম দেৱানে অসমৰ যিটো অৰ্থনৈতিক সমস্যা, ৰাজনৈতিক সমস্যা, সামাজিক সমস্যা, বহুতো ক্ষেত্ৰত বিবাদপূৰ্ণ হৈ আছে। ব্ৰিটিছে ইমানখিনি আনি দিলে নহয় নীতি, যিবিলাকৰ কাৰণে একদম মণিৰাম দেৱানৰ অৱস্থা বেয়া। অকল মণিৰাম দেৱানৰ নহয়, ডা ডাঙৰীয়া যিমান আছিলে চবৰে অৱস্থা বেয়া, গম পাইছা? অসমত কি হৈছিলে সেইটো সময়ত? কিছুমান সামাজিক পৰিৱৰ্তন অনা হৈছিলে, যাৰ পিছত কিছুমান সমাজৰ পৰা কুৰীতিবিলাক আঁতৰাইছিলে, কিন্তু সেইটো সময়ত সেইটো কুৰীতি নাছিলে, হয়নে নহয়? বাল্য বিবাহ প্ৰথা, সতীদাহ প্ৰথা, এইবিলাক আঁতৰাই দিলে, হয়নে নহয়? অৰ্থনৈতিক ৰূপত বহুত কৰ কাটলৰ ওপৰত অসংখ্য টেক্স লগাই দিছে ব্ৰিটিছে, সকলো বস্তুৰ ওপৰত টেক্স লগাই দিছে। এইটো কাৰণত অসমৰ মানুহবিলাক সমস্যাত পৰিলে। ইয়াৰ পিছত যিবিলাক জাতিৰ মাজতো বহুতো ভেদভাৱ আহি গ'ল, ওপৰ জাতি তলৰ জাতি চব এক কৰি দিলে ব্ৰিটিছে, যাৰ ফলত ওপৰ জাতিবিলাক নিম্ন জাতিবিলাকৰ লগত মিল খাব নোৱাৰে, হয়নে নহয়? সেইটো এটা সমস্যা। চ' প্ৰত্যেকটো সমস্যাই দেখা দিছিলে মণিৰাম দেৱানৰ আগত, আৰু যিজন অলপমান বিজ্ঞ লোক আছিলে সেইকাৰণে তেওঁ এই আন্দোলনত প্ৰমুখ নেতা হিচাপে ভূমিকা গ্ৰহণ কৰিছিল। চ' ক'ত তেওঁ ভূমিকা গ্ৰহণ কৰিলে চাওঁ আহা। কি হ'ল, এতিয়া 1853 চনত মীন চাহাব অসমলৈ আহিল, ঠিক আছে? মীন চাহাব অসমলৈ অহাৰ লগে লগে মণিৰাম দেৱানে তেওঁৰ লগত লগ কৰিলে। লগ কৰিলে ক'লে বোলে, মীন চাহাব চাওকচোন আমাৰ অসমৰ অৱস্থা, ব্ৰিটিছবিলাকে দেখোন আমাক জুৰুলা কৰি দিলে, একেবাৰে আমাৰ অৱস্থাটো বিয়া কৰি দিছে, আপুনি কিবা এটা কৰক মহোদয়, নহ'লে আমাৰ উপায় নাই, ঠিক আছে? তেতিয়া মীন চাহাবে ক'লে, আচ্ছা আচ্ছা ঠিকেই বাৰু, ঠিকেই কৈছা, হ'ব, মই ব্ৰিটিছ চৰকাৰক এইটো লৈ আপীল কৰিম, আপত্তি কৰিম, তুমি চিন্তা নকৰিবা, কামটো হৈ যাব। ব্ৰিটিছ হয় ভাই, হয়নে নহয়? মানুহে কয় নহয়, জাতিৰ যিটো কথা নিজৰ জাতিয়ে গম পায়, হয়নে নহয়? তুমি কাক কৈছা? ব্ৰিটিছক কৈ আছা, তোমাৰ কথাটো শুনিব ঘণ্টা আলু শুনিব, এই বেচাৰা গৈ কোৱাই নাই, কোনো পাত্তাই নাই। তেতিয়া মণিৰাম দেৱানে ভাবিলে, চাগে ব্ৰিটিছ বিষয়াজনে একো কোৱা নাই, মোকেই কিবা কৰিব লাগিব। এতিয়া কি কৰিলে? তেওঁ ভাবিলে কি বোলে, আমাৰ চাৰিং ৰজা কন্দবেশ্বৰ সিংহক যদি আমি উজনি অসমৰ ৰজা বনাব পাৰোঁ, তেতিয়াহ'লে সমস্যাবিলাক বহুতো সমাধান হৈ পৰিব, ব্ৰিটিছৰ শাসন অলপ হ'লেও তল পৰিব, কন্দবেশ্বৰক আমি কি কৰিম, উজনি অসমৰ কি পাতিম, ৰজা পাতিম। ব্ৰিটিছে পাতিব দিব নেকি? ব্ৰিটিছে গম পায় ইয়াৰ লগত মণিৰাম দেৱান থাকিবই, আৰু মণিৰাম দেৱান যদি সি যদি হেৰি হয়, ৰজা হয়, তেতিয়াহ'লে মণিৰাম দেৱান গাই মন্ত্ৰী হ'ব, আৰু গাই মন্ত্ৰী হোৱাৰ লগে লগে ব্ৰিটিছৰ তলৰ কাণ কাটি দিব, হয়নে নহয়? সেইটো ব্ৰিটিছে গম পায়, এইজনে যুদ্ধ কৰিব, বিভিন্ন কথা ব্ৰিটিছে আগৰ পৰাই গম পায়, মণিৰাম দেৱান কিমান চতুৰ, কিমান চালাক সেইটো গম পায়। গম পোৱাৰ লগে লগে কি কৰিলে চোৱা, মণিৰাম দেৱানক আৰু কন্দবেশ্বৰ সিংহক উজনি অসমৰ ৰজা পাতিবলৈ ব্ৰিটিছে মুঠতেই দিয়া নাই। এতিয়া মণিৰাম দেৱানে কি কৰিব? বেচাৰা গ'ল হেৰি কৰিব, চাহ খেতি, চাহ বনাব, চাহ বাগিচা বনাব, ব্ৰিটিছে সেইটোও অৰ্ডাৰ দিয়া নাই। উঠি গ'ল খং মণিৰাম দেৱানৰ, আৰু একদম গৈ পালে ক'ত, কলকাতাত গৈ তন্ত্ৰ শিকাম ৰহ, ঠিক আছে? আৰু সেইটো সময়তে কি হ'ল চোৱা, কলকাতাত যোৱাৰ লগে লগে খবৰ পালে, অ' ইপিনে নানা চাহে বোলে আহিছে লুঙ্গি উঠাই, ইপিনে কোন আহি আছে, ইপিনে বোলে পীৰালী আহি আছে, তাৰ কৈছে, এ প্ৰ মোৰ কিতাপ বিক্ৰী কৰা তহঁতে বন্ধ কৰিবি, দেখাই দিম তহঁতক বে মই কোন হয়। ইপিনৰ পৰা ৰাণী লক্ষ্মীবাই উঠি গ'ল, লক্ষ্মীবাই উঠি কয়, এই তাৰোৱালৰ আগত চব ব্ৰিটিছক কাটি পেলাম, চব ব্ৰিটিছক কাটি পেলাম। এনেকুৱা কোৱাৰ লগে লগে পুৰা মণিৰাম দেৱানে, অ' এইটোতো এটা ভাল সুযোগ,
সকলো সিপাহী তাৰ মানে ব্ৰিটিছৰ বিৰোধী হৈ গ'ল। এতিয়া যদি আমাৰো অসমৰ চিপাহীবিলাক ব্ৰিটিছৰ বিৰোধী হৈ যায় তেতিয়াহ'লেতো এটা মজাৰ দৃশ্য আহি যাব। ব্ৰিটিছক আমাৰ ইয়াৰ পৰা পলকতে পলাই দিম সেইটো প্লানিং কৰিছিলে, তেওঁ তাৰ পৰা পূৰা মজা পাই আছিলে। তেতিয়া খবৰ দিলে ক'ত, এইটো খবৰ দিলে কাক, তেওঁ তাৰ পৰা থাকি কাক খবৰ দিলে, এই নিৰ্মল হাজৰিকা, গাঁও বুঢ়া, কন্দকেশ্বৰ সিংহ আৰু পিয়লি বৰুৱা এইবিলাকক খবৰটো দিলে। এই তহঁতে চিঠিৰ জৰিয়তে দেই, সেইটো সময়তো নাছিলে, চিঠিৰ জৰিয়তে লিখিলে তোমালোকে এইটো শুনি নিশ্চয় সুখী হৈছা যে ব্ৰিটিছৰ সমস্যা বহুত বাঢ়ি গৈছে। চিঠিত লিখি দিছে দেই, ব্ৰিটিছৰ সমস্যা বহুত বাঢ়ি গৈছে, চাৰিওপিনৰ পৰা তেওঁ সিহঁতক খেদোৱা হৈছে, অসমৰ নহয় ভাৰতৰ প্ৰান্তে প্ৰান্তে চিপাহীসকল তেওঁলোকৰ বৃদ্ধি কৰিবলৈ আৰম্ভ কৰি দিছে, গতিকে আমাৰ কাৰণে এটা ভাল চান্স, এইটো চান্সতেই ব্ৰিটিছক আমাৰ অসমৰ পৰাও খেদি পঠিয়াম, তোমালোকে মোৰ লগত থাকিব লাগিব, মই ইয়াৰ পৰা অস্ত্ৰ শস্ত্ৰ যিমান আছে গোটেইখিনিৰ ব্যৱস্থা কৰি দিম, মাত্ৰ তোমালোকে মোৰ লগত থাকিবা আৰু তোমালোকে যুদ্ধৰ কাৰণে তৈয়াৰী চলোৱা, তোমালোকে বিদ্ৰোহৰ কাৰণে তৈয়াৰী চলোৱা। এইটো শুনাৰ লগে লগে গাঁও বুঢ়া, কন্দবেশ্বৰ সিংহ, নিৰ্মল হাজৰিকা এইবিলাক বহি থকা মানুহ নেকি, এইবিলাক ক'লে অ' বাপ ৰে বাপ, এইটো দেখোন ডেঞ্জাৰেছ খবৰ, তেতিয়াহ'লে কি কৰিম, গোটেই অসমবাসী একলগ কৰি দিম, গোটেইবিলাক লাগি গ'ল অসমবাসী জোৰোৱাত, চববিলাক চিপাহীবিলাকো গম পাই গ'ল, খবৰটো পাই গ'ল চিপাহীবিলাকে, অ' তাৰ মানে এইটোৱে চান্স, চিপাহীবিলাকো ব্ৰিটিছৰ বিৰোধী হৈ গ'ল, গম পাইছা, চব মানুহ একত্ৰিত কৰিবলৈ আৰম্ভ কৰি দিলে, আলোচনা বিলোচনা চলা আৰম্ভ হৈ গ'ল, আৰু প্লানিং হ'ল কি, প্লানিং হ'ল বোলে কি গোলাঘাটত কি হ'ব, গোলাঘাটত এইটো প্লানিং হ'ল, আৰু দুৰ্গা পূজাৰ সময়ত আমি বৃদ্ধ কৰিম, দুৰ্গা পূজাৰ সময়ত আমি কি কৰিম, ব্ৰিটিছৰ বিৰুদ্ধে অসমত বৃদ্ধ কৰিম আৰু ব্ৰিটিছক আমাৰ ইয়াৰ পৰা খেদি পঠিয়াম, প্লানিং হ'ল। এতিয়া প্লানিং কেতিয়া হ'ব, দুৰ্গা পূজাত, কিন্তু ইয়াৰ আগত চোৱা খেলি মেলি ভিতৰতে লাগি গ'ল কেইটামান খেলি মেলি, এই খেলি মেলিৰ কাৰণে সমস্যাই দেখা দিলে, কেনেকৈ, তেওঁলোকে যে এই আলোচনা বিলোচনা কৰি আছিলে নহয়, হা এনেকুৱা গৈ এজনে আনজনৰ কাণত কৈছে, ঐ শুনা পাইছ নেকি, বোলে এইবাৰ ব্ৰিটিছক অসমৰ পৰা খেদি পঠোৱা হ'ব, আমাৰ চিপাহীবিলাকে আলোচনা বিলোচনা কৰি আছে। ইপিনে আনজনে কয়, ঐ কাকো নকবি এটা কথা, ডাঙৰ এটা কথা, মানে কি জানো নেকি, এইবাৰ চিপাহীবিলাকে বৃদ্ধি কৰিব, অসমৰ পৰা ব্ৰিটিছক খেদি পঠোৱা হ'ব। এনেকুৱা লুকা চুপি কৰোঁতে কৰোঁতে কোনোবা ব্ৰিটিছে শুনা পাই গ'লে আৰু ক'লে, ৰ তহঁতে বৃদ্ধি কৰিবি খেলা, তহঁতক দেখুৱাই আছো খেলা ৰ, এতিয়া লাগি গ'ল নহয়। ব্ৰিটিছে লাহে লাহে কথাটো গম পাই গ'লে, হা লুকাই লুকাই কৰিব লাগে, এনেকুৱা লুকাই লুকাই কৰে নেকি বেড়াৰ জাকবিলাক, কমচে কম অলপো তহঁতৰ চেন্স নাই নেকি যে কেনেকৈ যুদ্ধবিলাক কৰিব লাগে, হা যুদ্ধ কৰিব কৈ কৈ আছে, তাক নকবি তাক নকবি, ছোৱালীবিলাকৰ নিচিনা, ছোৱালীবিলাকৰ পেটত কথা হজম নহয় দেই, কিন্তু ছোৱালীবিলাকে কি কৰে, ছোৱালীবিলাকক এটা কথা কৈ চাবা, বোলে তোমাক এটা কথা কৈছোঁ বিশ্বাস কৰি, তুমি কাকো নক'বা, ই গৈ তাৰ বেষ্ট ফ্ৰেণ্ডত ক'ব, ঠিক আছে ছোৱালীজনীয়ে বোলে তোমাক এটা কথা কওঁ দেই, অমুকৰ বোলে কিবা সমস্যা হৈছে, তুমি বেলেগৰ এইটো কথা কাকো নক'বা, তোমাক মই প্ৰিয় বন্ধু বুলি ক'লোঁ, তাইৰ প্ৰিয় বন্ধু তাত ক'লে, বোলে মই তোমাক এটা কথা কৈছোঁ কাকো নক'বা, এনেকুৱা কৰি কৰি গোটেই গাঁওবাসীয়ে গম পালে ছোৱালীবিলাকৰ পেট পচা দেই, কাকো নক'বা, ছোৱালী গোপনীয়তা, ছোৱালীক নক'বা, নিজৰ ৱাইফকো নক'বা, গম পালা, এতিয়া যোৱা। এতিয়া কি হ'ল, গোলাঘাটত দুৰ্গা পূজাৰ সময়ত আক্ৰমণ কৰিব, পূৰা তৈয়াৰী হৈ গ'ল, প্লানিং হৈ গ'ল। এতিয়া কি হ'ল, মাজে মাজে এই যে তেওঁলোকে ফুচফুচ কৰি আছিল নহয়, ফুচফুচবিলাক ধৰা খাই গ'ল, আৰু কি সৈন্য সামন্তৰ মাজতো বিয়াঘাট ঘটি গ'ল, যিবিলাক সৈন্য আছিলে সেইবিলাকৰ মাজতো কি হৈ গৈছে, কিছুমান সমস্যাই দেখা দিছিলে, সৈনিকবিলাক কিছুমানে কৈ আমি ব্ৰিটিছৰ বিৰুদ্ধে যদি যাওঁ তেতিয়াহ'লে ব্ৰিটিছবিলাকেতো আমাক ডেঞ্জাৰাছ ৰূপত মাৰিব, অস্ত্ৰ শস্ত্ৰ চব আছে এইবিলাকৰ লগত, আমাৰ জবো যাব, হে ইয়াতকৈ ভাল ব্ৰিটিছৰ হৈ গোলামী কৰাই ভাল, নাযাওঁ ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ। কিছুমান এনেকুৱা হৈ গ'ল, হে চালাবিলাক, কমচে কম অলপ ধ্যান দিব লাগে নিজৰ অসমৰ কাৰণে, দেশৰ কাৰণে, হয়নে নহয়, ইমান টকাৰ কাৰণে লোভি হয় কেলা, গতিকে সেইটো এটা সমস্যা, ঠিক আছে। ইয়াৰ পিছত চোৱা, আঁচনি মতে কামো কৰা নাই তেওঁলোকে, যিখিনি আঁচনি বনাইছিলে, প্লানিং কৰিছিলে, কিছুমানে কি কৰিছে, প্লানিং বনাই থোৱা হ'ল বোলে এনেকুৱা এনেকুৱা অস্ত্ৰ শস্ত্ৰৰ যোগান হ'ব, মণিৰাম দেৱানৰ চিঠি অনা হ'ব, আমি পঢ়িম, ধুনীয়াকৈ মিলাই ল'ম, কাক কি ধৰি লোৱা যুদ্ধৰ কাৰণে পূৰা আগতীয়াকৈ পূৰা হৈ আছে, কাক লাঠি চলোৱা শিকোৱা হৈ আছে, কাৰোবাক তাৰোৱাল চলোৱা শিকোৱা হৈ আছে, চাৰিওপিনে লাগি গ'ল। আৰু কিছুমানে অসমীয়াবিলাকতো টেংকি হৈ যায়, ফুল টেংকি, পূৰা খাম্বা খাই ফুল টেংকি, আৰে ব্ৰিটিছক খেদি পঠিয়াম কেলা, মাৰি ছিঙি পেলাই দিম কেলা, এনেকুৱা অৱস্থা আৰু, আৰু চব কথা গোপনীয় কথা চব ব্ৰিটিছে গম পাই গ'লে, গম পাইছা, গতিকে আঁচনি মতে কম কৰা নাই, চিপাহীৰ মাজত মত বিৰোধ আছিল। ইয়াৰ পিছত কি হ'ল, এইটো কথা কি হৈ গ'ল, এতিয়া চোৱা সমস্যা হৈ গ'ল নহয়, এইটো কথা কি হ'ল,
শিৱসাগৰৰ প্ৰিন্সিপাল এছিষ্টেণ্ট কেপ্টেইন হলৰয়ডে আৰু কেপ্টেইন লাউডাৰৰ লগত কি হৈছে? লাউথাৰৰ লগত কি কৰা হ'লে? লাউথাৰে এইটো কথা গম পাই গ'লে, কোনে প্ৰিন্সিপাল আছিলে, প্ৰিন্সিপাল এছিষ্টেণ্ট কোন? কেপ্টেইন হলৰয়ড। আৰু কেপ্টেইন লাউথাৰে এইটো কথা শুনা পালে, গম পাই গলে যে ব্ৰিটিছৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা হৈ আছে। তেতিয়া তেওঁলোকে কি কৰিলে? লগে লগে কি কৰি দিলে? খবৰ পঠিয়াই দিলে 1857 চনত ছেপ্টেম্বৰ মাহতে কি হৈ গৈছে, কি হৈ গ'ল গোলাঘাটত, কি হৈ গ'ল গোলাঘাটত এইকেইজনক ধৰি ল'লে। চালাকি বোলে এনেকুৱা কৰে মানুহে, মূৰ্খ কেলা, কমচে কম অলপ চালাকি কৰিলে অলপমান চাই চিতি কৰিব লাগে। কি হৈ গ'ল? কেপ্টেইন হলৰয়ড আৰু লাউথাৰে কি কৰি দিলে গোলাঘাটত 1857 চনৰ ছেপ্টেম্বৰ মাহত কাক কাক ধৰি ল'লে? গন্ধবেশ্বৰ সিংহক ধৰি ল'লে, নিৰ্মল হাজৰিকাক ধৰি ল'লে, গাবুৰাক ধৰিলে, পিয়লি বৰুৱাক ধৰি ল'লে। আৰু ধৰিয়ে কি কৈ দিলে? যা তন্তে কত, কলকাতা। কলকাতালৈ লৈ যোৱা হ'ল আৰু আলিপুৰ জেলত বন্দী কৰি দিয়া হ'ল গন্ধবেশ্বৰ সিংহক। ৰজা হবি তই, হয়নে নহয়? তোক ৰজা বনাম আপাৰ আছামৰ, ৰ। ব্ৰিটিছে কৰি দিলে কাম তামাম। ইয়াৰ পিছত কি হ'ল চোৱা, মণিৰাম দেৱানে যে চিঠিবিলাক পঠিয়াই আছিলে, তাৰ পৰা চিঠিবিলাক কি হৈ গ'ল, মণিৰাম দেৱানৰ চিঠিবিলাক ধৰা খাই গ'লে। ব্ৰিটিছে গম পাই গ'লে, খুলি দেখিলে, অ' এইটোতো বৰ ডেঞ্জাৰেছ, কি লিখিছে মণিৰাম দেৱানে? অঁ প্ৰিয় মণিৰাম দেৱান, আপোনালোকৰ বোলে মই লিখিছোঁ হা যে তোমালোকৰ সকলো তৈয়াৰী হৈছে নেকি, মইতো দুৰ্গা পূজাৰ সময়তে আহি আছোঁ অসমলৈ আৰু ব্ৰিটিছৰ একেবাৰে কাম তামাম কৰি দিম, গালবিলাক ৰঙা ৰঙা পেলাই দিম, এনেকুৱা থাপ্পৰ মাৰিম, এনেকুৱা থাপ্পৰ মাৰিম ব্ৰিটিছৰ কাম খে, গুলি চালনা কৰিব এইবিলাক। আৰু এইবিলাক লিখিছে নহয় চিঠিবিলাক, চব সমস্যা, মই অস্ত্ৰ শস্ত্ৰৰ যোগান ধৰিম। ব্ৰিটিছে অস্ত্ৰ শস্ত্ৰৰ যোগান ধৰিবি, ৰ, এতিয়া গম পাবি অস্ত্ৰ শস্ত্ৰ কোনপিনে যাব তোৰ। ব্ৰিটিছে ধৰি ল'লে মণিৰাম দেৱানক, ধৰি কি কৰি দিলে, মণিৰাম দেৱানকো পঠিয়াই দিলে ক'ত, জেললৈ। আৰু সকলোৰ সন্মুখতে পিছত কি কৰি দিলে, মুকলি পথাৰত আপাৰ আছামত আনি শিৱসাগৰক মুকলি পথাৰত কি কৰা হৈছে, সকলোৰ সন্মুখতে চিপাহীসকলৰ আগতে মণিৰাম দেৱানক কি কৰা হৈছে, ফাঁচি দিয়া হ'ল। গম পাইছা, ইমান দুখ লগা, দুখী সাব্যস্ত কৰাৰ পিছত কি কৰিলে, মণিৰাম দেৱানকটো আলিপুৰ জেলত প্ৰথমতে বন্দী কৰা হ'ল কলকাতাতে, পিছত কলকাতাৰ পৰা কি কৰা হ'ল, লৈ অনা হ'ল অসমলৈ। তেতিয়া কিহৰ পৰা আনিছিলে, কুলাডাইন নামৰ জাহাজেৰে লৈ অনা হৈছিলে। উটা মণিৰাম জাহাজ, তোমাৰ আখিৰি জাহাজ, আৰু জাহাজ নোপোৱা, যিমান মন যায় জাহাজত ফুৰি লোৱা, ঠিক আছে। লৈ অহা হ'ল ক'ত, মণিৰাম দেৱানক যোৰহাটত, আৰু যোৰহাটত আনি এই কৰি দিলে বোলে কি, এইটোৱে ৰাজদ্ৰোহ কৰিছে, ৰাজ্যৰ বিৰোধ কৰিছে, ৰাজ্যক নষ্ট কৰিব বিচাৰিছিলে। আৰু ইয়াক এতিয়া কি কৰা হৈছে, সকলোৰ সন্মুখতে ফাঁচি দিয়া হ'ব, আৰু কোনোবা যদি এনেকুৱা ওলায় তেতিয়াহ'লে একেটাই শাস্তি দিয়া হ'ব, এইটো হৈছে ব্ৰিটিছৰ শাস্তি। চাই লওক আপোনালোকে, এইটো দেখুৱাইছিলে যাতে কোনো আৰু অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে মাত মাতিব নোৱাৰে, উঠি নাহে, আৰু আগন্তুক দিনক এনেকুৱা নহওক যাতে ভয় পায়, সেইটো কামনা কৰি ব্ৰিটিছে কি কৰি কৈছিলে, কি কৰিছিলে চোৱা, ৰাজদ্ৰোহৰ অপৰাধত আমাৰ মণিৰাম দেৱানক 1858 চনৰ 26 ফেব্ৰুৱাৰী তাৰিখে সকলোৰ আগতে কি কৰি দিলে, ফাঁচি দি দিলে। চ' বেচাৰা মণিৰাম দেৱান মৰি থাকিল। চ' কেইবাটাও কাৰণত এইটো বিদ্ৰোহ বিফল হৈছে। এই বিদ্ৰোহৰ বিফলতাৰ কাৰণখিনিও আহে যে বিদ্ৰোহটো কিয় আমি হাৰিছিলোঁ, কিয় জিকিব পৰা নাই। তোমালোকে লটি গটিখিনিতো অলপ হ'লেও বুজি পাইছা। এতিয়া আমি চাম বিদ্ৰোহৰ মানে বিফল হোৱাৰ কাৰণকেইটা, কিয় বিফল হৈছিলে এইটো বিদ্ৰোহ, কিয় আমি জিকিব পৰা নাই, সেই কাৰণখিনি আমি আলোচনা কৰিম। এতিয়া চোৱা, আমি এই বিদ্ৰোহৰ বিফলতাৰ কাৰণসমূহ চাম, ঠিক আছে। তোমালোকে চাই যাবা যে কি কি কাৰণত অসমত 1857 চনৰ বিদ্ৰোহ ব্যৰ্থ হৈছিল, ঠিক আছে। মানে যুদ্ধটো আমি জিকিব পৰা নাই সেইটো কাৰণ আলোচনা কৰিব দিছে। এইটো 14ত আহিছে, 16ত আহিছে, 17ত আহিছে, এইবাৰ অহাৰ যথেষ্ট মানে আহিব লগা যেন লাগিছে মোক। চ' বন্ধুসকল, তোমালোকক এতিয়ালৈকে যিকেইটা কুৱেশ্যন দিছোঁ মই, মোৰ আশা আছে যে তোমালোকে যদি চাই চাই একদম ফাণ্ডা ক্লিয়াৰ আছে, এইটোতো ক্লিয়াৰ হৈ যাব, ঠিক আছে। মাত্ৰ চাই যাবা আৰম্ভণিৰ পৰা শেষলৈকে, হাঁহি হাঁহি ক্লিয়াৰ হয়নে নহয়? টোপনি লাগিছে নেকি? এই ছ'চিয়েল ছায়েঞ্চ এনেকুৱাই ছাবজেক্ট, বৰিং টাইপৰ ছাবজেক্ট, টোপনি লাগিব নালাগে, একদম ফ্ৰেছ হৈ যোৱা, মটিভেটেড হৈ যোৱা, পৰীক্ষা কাষ চাপিছে এতিয়া বুলি টোপনি আহে পাগলকেইটা, ঠিক আছে। বিদ্ৰোহীসকল প্ৰথম চোৱা, এইটো বিদ্ৰোহ হোৱাৰ প্ৰথমটো কাৰণ কি, বিদ্ৰোহীসকলৰ সংখ্যা কম, কি বুজি পাইছা? বিদ্ৰোহীসকল নাছিলে, কেইজন মানে এই খুচুৰা মুচুৰা কেইটামান কন্দপেশ্বৰ সিংহ, গাঁওবুঢ়া, পিয়লি বৰুৱা, মণিৰাম দেৱান, এইকেইটাই লাগি আছিলে, আৰু কেইটামান সৰু সৰু সৈনিক, কিডাল কৰি ল'ব এইকেইটাই।
যদি বিদ্রোহ সংখ্যা গোটেই অসমে যদি সাপোর্ট করলে হয় ব্রিটিশকতো এনেকা টিপিলে হয় ধমসা, তিন চারিজনে এটা ব্রিটিশক ধরলে হয়, ধরি পিনে কামে নহলে হয়, চোৱাচোন ব্রিটিশ কেইটার হয় নে নহয়, গতি চারি পাঁচজনে যদি এটাকো ধরে তেতিয়াহলে শেষ, মাইকী বিলাকে ধরলে তো পাইলে হয়, মাইকী বিলাকো মহিলা বিলাকো ওলাই অহা নাই, হয় নে নহয়, ভয় পায় ব্রিটিশে গুলি মারি দিব, এন করিব তেন করিব, সেইটো সময়ত করে ললে কিমান আগতে আমি আজাদ হলো হয়, হয় নে নহয়, গতি প্রথমটো এইটোৱে বিদ্রোহসকলৰ সংখ্যা কম। ইয়াৰ পিছত কি নেতাসকলৰ সময় জ্ঞান নাছিলে, এই বুৰ্বক বুলি নকও, বহুত সংগ্রাম কৰিছে তেওঁলোকে, কিন্তু সময় জ্ঞান নাই, হয়নে নহয়, তেওঁলোকে কোনটো সময়ত কি কাম কৰিব লাগে সেইখিনি গম পোৱা নাছিলে, কার্যসূচী কেনেকৈ কেনেকৈ বনাব লাগে, কামখিনি ৰাতি কৰিম নে দিনত কৰিম সেইখিনি গম পোৱা নাই, যিটো সময়তে এই সভা পাত আলোচনা কৰ, এতিয়া ব্রিটিশে নেদেখিব নেকি, লুকাই লুকাই সুচাই কৈ থাকে, ব্রিটিশে দেখা নাই নেকি, সেই সময়ৰ জ্ঞানৰ কাৰণে অলপ সময়টো চিন্তা কৰিব লাগে, কোনটো সময়ত কোনটো কাম কৰিব লাগে, কোনটো সময়ত কোনটো কাম কৰা উচিত সেইখিনি একো চিন্তা কৰা নাই, এনেই কৰি আছে আলোচনা বিলোচনা, ব্রিটিশে দেখিলে ধৰিলে ধৰি লৈ গ'ল, কাম শেষ, তামাম, সেইটোৱেই সময় জ্ঞান, নেতাসকলৰ সময় জ্ঞানৰ অভাৱ আছিলে। নাম্বাৰ থাৰ্ড, মণিৰাম দেৱান বিদ্ৰোহী স্থলৰ পৰা দূৰত আছিল, মণিৰাম দেৱানে লগাইছে বৃদ্ধু বোলে তোমালোকক মই অস্ত্ৰ যোগান দিম, তোমালোকক মই এন কৰিম, তোমালোকক মই টেন কৰিম, সি নিজেই নাই, কলিকতাৰ পৰা সি যুদ্ধ কৰিব, কি পাইছে অনলাইন পঢ়াই দিয়াটো, বোলে কলকাতাত বহি মই পঢ়াম, অসমৰ মানুহে পাই যাব, এইটো যুদ্ধ হয় ভাই, তই তাত গৈ বহিছ আৰু ইয়াত মানুহবিলাক মৰিব, পাগল পাইছ নেকি তই, মহাত্মা গান্ধীৰ নিচিনা কৰিব লাগে, জাগাত যা, সকলো জাগাতে গৈ পিনে মানুহকেইটাক মিলা, আগতে জনসাধারণ এক কর, চিঠির পর লিখি দিছে এই তোমালোকে যুদ্ধ করে থাকা, মই তোমালোকে সহায় করিম, পাগল নেকি, যদি মণিরাম দেওয়ান ইয়াত থাকিলে হয় আরামত হয়ে গেলে হয়, আরে ভাই তই নেতা, তই গম পাও সকলো কথা, তই চালাক, তই চতুর, তই যদি ইয়াত না থাকো কেনেকুৱা হব, সেইটোৱেতো মণিরাম দেওয়ান অসমত থাকিব লাগিছিল, জনসাধারণ এক করব লাগিছিল, সেইখিনি করা নাই, তেওঁ আছে কি হেৰিত কলকাতা, কলকাতার পৰা ইনফরমেশন দি আছে, অকল ইনফরমেশন দিলে কামটো হব নেকি, নহয়, সেইটো কারণত ব্যর্থ হয়েছে, আন্দোলন ভালদরে হব পৰা নাই। ইয়াৰ পিছত কি গোপনীয়তা রক্ষা কৰিব পৰা নাই, এইটো চোৱা, এইটোৱে কি গোপনীয়তা রক্ষা কৰিবই পৰা নাই, মই কৈছো নহয় ফুচফুচাই কৈ থাকে, বেলেগকে কৈ দিব এই ইয়াত কি হৈ আছে, সকলো মিলিছে, ওই হেৰি ব্রিটিশৰ বিৰুদ্ধে ষড়যন্ত্র রচনা হৈ আছে, এতিয়া কি কৰা হ'ব বুলি ব্রিটিশৰ বিৰুদ্ধে যুদ্ধ কৰা হ'ব, বিদ্রোহ কৰা হ'ব, সব একেলগত থাকিবি দেই, কিন্তু কাকো নকবি, এইজনে গৈ বেলেগক কলে কাকো নকবি, আরে ভাই ব্রিটিশৰতো থাকিব পাৰে, ব্রিটিশৰ গোলাম আছে নহয় কেইটামান, থাকে নহয় চুতিয়াবিলাক, এই চুতিয়াবিলাকে হয়তো গৈ কৈ দিছে বোলে এনেকুৱা এনেকুৱা তন্ত্ৰৰ বিৰুদ্ধে যুঁজটো চলিব, বিদ্ৰোহ চলিব, মই শুনি আহিছোঁ, তাত আলোচনা কৰি আছে, হৈ গ'ল, গোপনীয়তা গোপনীয়তা, চিক্ৰেটটো চিক্ৰেটেই থ'ব লাগে, হয়নে নহয়, সেইটো কিয় একদম হাঙ্গামা কৰি দিছে, চবে গম পাই গ'ল, বিদ্ৰোহ বিফল হৈ গ'ল, ঠিক আছে। ইয়াৰ পিছত চোৱা, সৈনিকবোৰৰ উপযুক্তভাৱে বিদ্ৰোহত ভূমিকা গ্ৰহণ কৰা নাই, সৈনিকবিলাকে উপযুক্তভাৱে কি কৰা নাই, বিদ্ৰোহত ভূমিকা গ্ৰহণ কৰা নাই, সৈনিকবিলাকে কয় যুদ্ধ কৰিম নে নকৰোঁ, সেই যদি যুদ্ধ কৰাৰ পিছত আমি যদি হাৰি যাওঁ তেতিয়াহ'লে শেষ, আমাৰতো জব যাব, চাকৰি যাব, ব্ৰিটিছে আমাক খেদি পঠিয়াব, হয়নে নহয়, ব্ৰিটিছে আৰু তেওঁলোকৰ কামত আমাক নাৰাখে, আমাৰ ঘৈণীয়েকে কি খাব, মোৰ ল'ৰাই কি খাব, এইবিলাক চিন্তা কৰি কৰি গ'ল, নিজৰ কাৰণে চিন্তা কৰি, কমচে কম জাতিৰ কাৰণে চিন্তা কৰিলে, সকলোৱে যদি নিজৰ জাতিৰ কাৰণে চিন্তা কৰিলে হয় তেতিয়াহ'লে ব্ৰিটিছক তেতিয়াই পলোৱা হ'লে হয়, গম পাইছা, আমাৰ লাচিত বৰফুকনে কি কৰিছিলে, এদিনৰ ভিতৰত তেওঁ ইমান পৰাক্ৰমী চোৱা, লাচিতৰ নিচিনা বীৰ কিন্তু পোৱা বহুত টান, লাচিতক এতিয়া চলিউট কৰিবলৈ মন যায়, এনেকুৱা কিন্তু আৰু বীৰ কেতিয়াও আৰু অসমত নজনিব, ঠিক আছে, এনেকুৱা এজন বীৰ বীৰাঙ্গনাৰ কথা মন চুই যায় তেওঁৰ কথাখিনি শুনিলে, চিন্তা কৰা নিজৰ মোমায়েকক লৈকে এৰা নাই এটা গড় নিৰ্মাণৰ কাৰণে, এনেকুৱা পৰাক্ৰমী হ'লেহে জিকিব পাৰিব, এইবিলাকে গোপনীয়তা ৰক্ষা কৰিব নোৱাৰে, সৈনিকবিলাকে চিন্তা কৰি আছে যুদ্ধত যাম নে নাযাম, বিদ্ৰোহ কৰিম নে নকৰিম, কেনেকৈ জিকিব পাৰিব ভাই, ধেমালি কথা নেকি, ইংৰাজক ইয়াৰ পৰা খেদি পঠোৱাটো, গতিকে সেইটো কাৰণত হোৱা নাই। ইয়াৰ পিছত কি প্ৰতিজন লোক বিদ্ৰোহত জড়িত নাছিলে, এতিয়া প্ৰতিজন বাকীবিলাকে নিজৰ নিজৰ কাম, সৈনিক কেইটামান আছিলে, ডাঙৰ ডাঙৰ নেতা কেইটামান আছিলে, বাকীবিলাক চব ইপিনে সিপিনে ইপিনে সিপিনে আছে, সকলো যদি চব সকলো অসমৰ যিমান মানুহ আছে চবেই মিলি, চব অসমীয়া হিন্দু মুছলমান যিমান আছিলে চব যদি একগোট হৈ লাগি পিনে ক'লে হয় ব্ৰিটিছ আমাৰ পৰা ইয়াত যাবই লাগিব, তেতিয়াহ'লে আৰামত ব্ৰিটিছক আমি খেদিব পাৰিলোঁ হয় সেইটো সময়ত, কিন্তু লগা নাই, কাৰ ইমান প্ৰয়োজন, কাৰ বা পেট বিষাইছে, কিছুমানে ক'ব এই এইটো আমাৰ নহয়, এই ইহঁতৰ ডাঙৰবিলাকৰ কাম, হয়নে নহয়, আমি যুদ্ধত নাযাওঁ, আমাৰ মৰিবলৈ ইচ্ছা নাই, হয়নে নহয়, এনেকুৱা কৰি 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 বৃদ্ধটো বিফল হ'ল,
গতিকে কেইবাটাও কারণত আমার এই বিদ্যুখিনি বিফল হয়েছে। তোমালে এইটা আরামত মনত রাখিব পারা। মোর হিসাবত যদি ভিডিও প্রথমৰ পৰা চাইছা তেতিয়াহলে তোমালোকৰ ইয়াত কনসেপ্টত কোনো ধৰণৰ আশংকা নাথাকে, একদম ধুনীয়াকৈ তোমালোকে লিখিব পাৰিবা, ঠিক আছে। সো বন্ধুসকল, আজি এই দুটা কোয়েশ্চন আলোচনা কৰিছো। মই কৈছো নহয় ভিডিওটো অলপ লেন্থি হয়, সেইকাৰণে মই শর্ট শর্ট কৰি ভিডিও বনাইছো। ইয়াৰ পিছত তোমালোকৰ আৰু তিনিটা ভিডিও আহিব লগা আছে, পতরঘাটৰ ৰণ আৰু কিবা কিবি কেইটামান ৰণ আছে, সেইকেইটা আলোচনা কৰি দি দিম। আৰু ইয়াৰ ওপৰতো আৰু এটা কোয়েশ্চন আছে, সেইটো মই চাই দিম। ইয়াৰ পিছত তোমালোকক মই ফোর্থ চ্যাপ্টারলৈ গতি কৰিম, যিহেতু সময় কম, স্পীডত ভিডিও আপলোড কৰিম। কালি দুটা, পৰহি দুটা, সদায় দুটা দুটা হৈ যাব তোমালোকৰ। ধন্যবাদ।